ৰাজ্যৰ দহখন জিলাত সম্পন্ন হ'ল দ্বিতীয় পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচন। পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ ভোটকেন্দ্ৰত ভোটাৰ ৰাইজৰ ভিৰ। তাৰ মাজতেই দেখা গ'ল কেইবাটাও ব্যতিক্ৰমী দৃশ্য। প্ৰথমে দেখুৱাইছোঁ গোৱালপাৰাৰ দৃশ্য। যুদ্ধলৈ অহা নাই, এওঁ ভোট দিবলৈহে আহিছে। এৰা, ৰাস্তা ঘাট বেয়া, যান বাহন নচলে, ঘোঁৰাই একমাত্ৰ সাৰথি। সেয়েহে এইজন ভোট দিবলৈ আহিল ঘোঁৰাত উঠি। এইজন ব্যক্তিৰ আশা যাক ভোট দি জয়যুক্ত কৰিব তেওঁ যেন ৰাস্তা ঘাট নিৰ্মাণ কৰি দিয়ে। পিছে এই লোকজনৰ ব্যতিক্ৰমী চিন্তাই আমোদো দিলে সকলোকে। ৰাস্তাগিলা খুব বেয়া, তাৰ কাৰণে ভোট দি পাইছোঁ। গাড়ী মটৰ নাহে, হয়তো হয়, চবে আহে কিন্তু কালেকশ্যন কিন্তু আহি কৈ যায়, কিন্তু ৰাস্তা ঘাট কিছুৱে কাম নকৰে। যাক ভোট দিম তেনে কাম চামগিলা কৰে, ভালে ভালে ৰাস্তা চাস্তাগিলা বনায়, এটাই ক'ব লাগে আমাৰ। এইবাৰ দেখুৱাইছোঁ আন এক দৃশ্য। অভয়াপুৰীৰ শালবাৰী ভোটগ্ৰহণ কেন্দ্ৰত এশ বছৰ অতিক্ৰম কৰা এগৰাকী বৃদ্ধা বড়ো সম্প্ৰদায়ৰ এই মহিলাগৰাকীয়ে ঠেলাত উঠি আহি সাব্যস্ত কৰিলে নিজৰ ভোটাধিকাৰ। নিজৰ নাতিয়েকে ঠেলাত উঠাই লৈ অনা এই বৃদ্ধাগৰাকীৰ ঘৰটো ভাগি পৰো পৰো। আজিলৈ নাপালে চৰকাৰী সুবিধা, তথাপিও আইতা ঠেলাত উঠি আহিছে ভোট দিবলৈ। চাওঁতে অলপ দুখ পাইছোঁ যে বয়সস্থ মানুহ কোনো হেৰি নাই, ঠেলাত উঠি পেলাই ভোটদান তেওঁ দিব আহিছে, আৰু শুনামতে তেওঁ ইমান দিন পাৰ হৈ গ'ল, চৰকাৰৰ পৰা কোনো সুবিধা বা এখন আবাস গৃহ পোৱা নাই। আশা কৰিছোঁ এইবাৰ যিবোৰ প্ৰতিনিধিয়ে নিৰ্বাচিত হ'ব, প্ৰথমে যাতে আইতাগৰাকীক কিবা এটা সাহায্য দিয়ে। মানকাছৰত আকৌ কোলাত উঠি ভোট দিবলৈ আহিল এগৰাকী বৃদ্ধা মহিলা। চৰকাৰে কিবা দিয়ক বা নিদিয়ক, কিন্তু নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবই। সেয়েহে নিজ পুত্ৰৰ কোলাত উঠি ভোট কেন্দ্ৰত ভোটদান কৰিবলৈ আহিল এইগৰাকী বৃদ্ধ মহিলা। ইফালে দ্বিতীয় পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ দিনা ধুবুৰীত আন এক বিশাল আয়োজন। পঞ্চায়ত নিৰ্বাচনত নিয়োজিত 7,000 বিষয়া কৰ্মচাৰীক খুৱাবলৈ 9 কুইণ্টল খাহীৰ মঙহ। এয়া চাওক, মাংস কটাই কাটি গৈছে আৰু ৰন্ধাই ৰান্ধি গৈছে। এই আয়োজন কৰিছে ধুবুৰী জিলা প্ৰশাসনে। কেইবাদিনজোৰা কৰ্মৰ অন্তত আজি সকলো প্ৰিজাইডিং অফিচাৰ, পুলিং এজেণ্ট আৰু নিৰাপত্তাৰক্ষীৰ বাবে এই আড়ম্বৰ পূৰ্ণ আয়োজন। পিছে কি কি থাকিব খাদ্যৰ তালিকাত? প্ৰিজাইডিং অফিচাৰ, পলিং পাৰ্চনেল আছে বা আমাৰ পুলিচ ফৰ্চৰ মানুহ আছে, তেখেতসকল আহি পোৱাৰ পিছত আমি এই মাংসৰে ভাত খোৱাৰ ব্যৱস্থা কৰিছোঁ। গতিকে ইয়াতে প্ৰায় 7,000ৰ ওপৰ মানুহে আজি ভাত খাব। মেনুত কি কি আছে? মেনুত আছে ভাত আছে, দাইল আছে, আৰু মিক্স ভেজিটেবল চব্জি এখন আছে, আচাৰ আছে আৰু খাচী মাংসটো। দ্বিতীয় পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ দিনা এনেদৰেই ৰাজ্যৰ বিভিন্ন ভোটকেন্দ্ৰত দেখা গ'ল বিভিন্ন ব্যতিক্ৰমী দৃশ্য। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।